ইতিমধ্যে নির্বাচন আয়োগে প্রকাশ কৰিছে যে দুটাকে যেটো সমষ্টি পুনর্নির্ধারণৰ যেটো সমষ্টি যে কোকরাজার আৰু ওদালগুৰি এই যেটো এই দুটার যেটো সমষ্টি লোকসভা সমষ্টি যেটো হওয়ার যেটো দাবিরে বিপিএফে বিভিন্ন প্রান্তত যেটো আন্দোলন ইতিমধ্যে অব্যাহত রাখিছে তার সমান্তরালকে আজিও দেখা গৈছে যে বিটিআরৰ প্রাণকেন্দ্র যেটো কোকরাজার শহরতো আজি দুপুর যেটো পুৱা 11 বজাৰ পৰা আৰম্ভ কৰি তেওঁলোকে দুই ঘণ্টিয়াকে যেটো প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। তেওঁলোকৰ মূল দাবী হৈছে যে মুঠতে যিটো কোকরাজার যেটো লোকসভা সমষ্টিৰ দৰে যেটো ওদালগুৰি লোকসভা সমষ্টি গঠন কৰাৰ মূল দাবী লৈ বিপিএফ কৰ্মীসকলে এনেকৈ দাবী উত্থাপন কৰিছে। আজি তেওঁলোকৰ প্ৰতিবাদস্থলীত মই উপস্থিত হৈছোঁ যে কোকরাজার উচ্চতম মাধ্যমিক বহুমুখী খেলপথাৰৰ প্ৰাংগণত তেওঁলোকে এনেকৈ প্ৰতিকূল বতৰ নেওচি হ'লেও তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। ইয়াতে বিধায়ক ৰবিৰাম নাজাৰী আছে, তেওঁলোকৰ কিছু কথা জানিবলৈ যত্ন কৰিছে যে কোকৰাজাৰ পাৰ্লামেণ্টাৰী সমষ্টি ৰিজাৰ্ভ ছিট হিচাপে থাকিবনে নাই। তাৰপিছত এতিয়া যিহেতু আমি দেখা পালোঁ যে এই সমষ্টিটো ইনটেক ৰাখিছে আৰু আমাৰ বি টি চি অঞ্চলৰ যিবিলাক লোক এছেম্বলি সমষ্টি আছে ৰিজাৰ্ভ ছিট যেনেকুৱা ধৰণৰ আছিলে ঠিক তেনেকুৱাকৈ ইনটেক ৰাখি সমষ্টিবিলাক নিৰ্ধাৰণ কৰি দিয়া হ'ল। ইয়াত আমাৰ ক'ব লগা নাই, সেইখিনি আমি আপাতত ৰিয়েকশ্যন আমি দিব বিচৰা নাই। আমাৰ মূল ৰিয়েকশ্যনটো হ'ল যে ওদালগুৰি সমষ্টি ক'ত হেৰাল, কিয় হেৰুৱাব লগা হ'ল, ওদালগুৰি সমষ্টিখন কি যুক্তিৰে মানে খাটি দিলে। 2007 চনত যিটো দ্ৰাব আছিলে সেই দ্ৰাবত স্পষ্টভাৱে ওলাই পৰিছিল, প্ৰকাশ পাইছিল যে বি টি চি অঞ্চলত দুটা লোকসভা সমষ্টি দিয়া হ'ব, অলৰেডি নিৰ্ধাৰণ কৰা আছিলে। সেইটো এতিয়া নতুনকৈ যিটো প্ৰকাশ পালে শেহতীয়াভাৱে তাত যে ওদালগুৰি সমষ্টি নাই, সেইটো আমাৰ মনত চবৰে মনত এটা ক্ষোভ, আমাৰ মনত চবৰে দুখ আছে আৰু আমাৰ অদূৰ ভৱিষ্যতলৈ পেলাই এটা ভয় ভাৱ আমাৰ ৰাজনৈতিকভাৱে আছে। ইয়াৰ কাৰণে আমি এই ছিক্স শ্বিডল বি টি চি এলেকাৰ সাংবিধানিক ৰক্ষা কবচ হিচাপে যিহেতু আমি ইয়াত বি টি চি এটা অঞ্চল পাইছোঁ, অট'নমাছ কাউঞ্চিল পাইছোঁ, ইয়াৰ ৰাজনৈতিক অধিকাৰটো সুৰক্ষিত কৰাৰ ছাত্ৰত কোকৰাজাৰৰ লগতে সমান্তৰালভাৱে ওদালগুৰিতো এটা পাৰ্লামেণ্টাৰী সমষ্টি সুকীয়াভাৱে বি টি চি অঞ্চলক সাঙুৰি লৈ পেলাই গঠন কৰিব লাগে। ইয়াৰ কাৰণে আমি দাবী জনাইছোঁ আৰু এই দাবীটো পূৰণ নোহোৱালৈকে আমাৰ সদায় দাবী বা সংগ্ৰামটো চলি থাকিব। সেইটো বি পি এফ দলৰ ৰাইজৰ যিটো দাবী, এই দাবীটো প্ৰতিনিধিত্ব কৰাৰ এটা এজেণ্ডা হিচাপে লৈ পেলাই আমি কাম কৰি যাম। আছিল বিধায়ক ৰবিৰাম নাজাৰী ছাৰ, ইয়াতে বি পি এফ প্ৰধান হাগ্ৰামা ছাৰো আছে, কিন্তু কিছু মন্তব্য ল'ব মই বিচাৰিম ছাৰ। যিটো দেখা গৈছে যে ওদালগুৰি সমষ্টি যিটো সৰ্বাধিক বিটিআৰৰ বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হৈ আছে, তথাপিও দৰং হৈ গৈছে। আজিৰ দিনত ওদালগুৰি লোকসভা যে হোৱা নাই, ইয়াৰ মূল ষড়যন্ত্ৰকাৰী হ'ল প্ৰমোদ বড়ো, ইউ পি পি এল আৰু আপচু জড়িত আছে ইয়াত। মই বেলেগক একো নকম, মুঠতে আমাৰ 2007 চনত চবেই জানে এটা ড্ৰাফ ওলাইছিল ইলেকশ্যন ডেলিমিটেশ্যনৰ থ্ৰুদি, সেইটোকে নালাগে বুলি কোৱা আপচু আৰু ইউ পি পি এল ইহঁতৰ ষড়যন্ত্ৰ আছে ইয়াত। মই বেলেগ একো কথা নকওঁ, মুঠতে আমি যোৱা 1 জুলাইৰ পৰা আমাৰ আন্দোলনটো আৰম্ভ হৈছে, অহাকালি চিৰাঙত হ'ব, নেক্সট দিনা বিজনেত হ'ব, ইয়াৰ পিছত বাক্সা হ'ব। এইবিলাক শেষ হোৱাৰ পিছত আমি দিল্লীত আকৌ নতুন দিল্লীলৈ যাই পেলাই ইলেকশ্যন কমিশ্যনাৰক আমাৰ ডিমাণ্ডবিলাক আমি দি আহিম। মুঠতে আমি যে ওদালগুৰি লোকসভা পাবলৈ সক্ষম হোৱা নাই, ইয়াৰ মূল ষড়যন্ত্ৰকাৰীটো ইউ পি পি এল আৰু আপচু, ইহঁতৰ কাৰণে আমি আজি পাবলৈ সক্ষম হোৱা নাই। সেইবিলাক ষড়যন্ত্ৰৰ পৰা বাহিৰত থাকক আপচু আৰু ইউ পি পি এলে। ডাবল ষ্টেণ্ডাৰ্ড মই কৰা নাই, ইউ পি পি এল আৰু আপচুৱে কৈছে, আপচু মানে ইউ পি পি এল, ইউ পি পি এল মানে আপচু, ডাবল ষ্টেণ্ডাৰ্ড নহয়। এইটো আমাৰ বি টি চি বাকী ৰাইজৰ ডিমাণ্ড, বি টি চি বাকী ৰাইজৰ ডিমাণ্ড, সেইটো বি পি এফ দলৰে ডিমাণ্ড নহয়, সকলো জাতি জনগোষ্ঠীৰ ডিমাণ্ড।
এই হিসাবত আমি এই ধর্ণা কার্যসূচীটি লৈছোঁ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী আছে, অকল বড়ো নহয়, বিভিন্ন দল সংগঠনের মানুষ আছে, সবে বিচারিছে ইয়াত যে ডেলিমিটেশনের যে নাম ওলোৱা নাই ওদালগুড়ি, ইয়াত মেইন ষড়যন্ত্রকারী হল আপসু আর UPPL, ইহতর কারণে এই হওয়া নাই। কসাইগাঁওয়ের মেমোরেন্ডামটো ডিস্ট্রিক্ট BPF-এ দিছে, এইটো ভুল হয়েছে, আমি স্বীকার করেছো ভুলটো ভুল হয়েছে। মানে ওদালগুড়ি লোকসভাটো ST হব লাগে বলে ইহতে ডিমান্ড দিছিল, এইটো ভুল হয়েছে। ST রিজার্ভেশন বড়া নাই অসমত, বা ST রিজার্ভেশন বড়া নাই অসমত, 126টাই আছে আর 14টা MP 14টাই আছে। ইয়াত নতুনকে আর ST এনেকা সম্ভব নয়, সেই কারণে আমি গোসাইগঞ্জ জেলা BPF-ক কইছো যে আপনাদের এই উইথড্র করক, উইথড্র করে পেলায় নতুনক মেমোরেন্ডাম দিয়ক, এটা আমি করেছি ভুলটো ভুল হয়েছে, আমি স্বীকার করেছি, বাস এইটাই। ধন্যবাদ। এ আছিল BPF প্রধান হাগ্রামা মহিলার, ইতিমধ্যে প্রকাশ করলে যে যেটু 1 তারিখে যেটু গোসাইগঞ্জ যেটু BPF-এ যেটু যেটা স্মারকপত্র যেটু দাখিল করার স্মারকপত্র খালি যেটু প্রত্যাহার করা হয়েছিল, এই প্রত্যাহার করা সন্দর্ভে ইতিমধ্যে স্পষ্টীকরণ দিলে যে ইয়া ভুল হয়েছিল, ভুলটো ভুল বলে স্বীকার করেছে। কিন্তু মূল দাবিটো হচ্ছে যে যেটু কোকরাঝার যেনেকে লোকসভা সমষ্টি গঠন করেছে, তেনে সমান্তরালকে ওদালগুড়িক লোকসভা সমষ্টি হিসাবে গঠন করে দিব লাগে বলে ইতিমধ্যে দাবি উত্থাপন করেছে। আর এই দাবি পূরণ যেটু নহওয়ালেকে সকলতো লাভ নকরালেকে এই প্রতিবাদ সাব্যস্ত করে যাব বলে এক প্রকার প্রকাশ করেছে।